আজি আপোনালোকে ভিডিওটো দেখিবলৈ পাব মই হাতে কৰা কিছুমান বস্তু আৰু ক্লাছ চলি থাকোঁতে মই কিছুমান ফটো ক্লিক কৰিছিলোঁ সেইখিনি এনেকৈ কলাজ বনাই পিনে মেমৰি হিচাপে ৰাখি থৈছোঁ লগতে বনাইছিলোঁ পনীৰ আজি তো পনীৰৰ ৰেচিপিটো শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আৰু এইখন দেখিছেনে এইখন হৈছে এখন টেবুল যিখন টেবুলত আমি চাহ তাহ খাওঁ আৰু কেতিয়াবা এইখন বনাইছিলে চাহৰ মুহাই দি এখন দাদাই বনাইছিলে আৰু লগতে আজি কাটিং চপাৰবোৰ থাকে যে তাৰ ৰিভিউ দিম বুলি ভাবিছোঁ তো পলম লগৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিব লওক হেল্ল' এভৰিৱান ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল নমস্কাৰ মই তুমি আপোনালোকক পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকৰ সকলো ভালে আছে বৰ্তমান ময়ো ভাল বেয়াৰ মাজতে আছোঁ আৰু এতিয়া সন্ধিয়া 6টা বাজি গ'ল মানে 6টা বজাৰ আগতে আমি চাহ তাহ খাই আজৰি হ'লোঁ সেইকাৰণে বাচনকেইটা পৰি আছিলে ভাবিলোঁ ধুই লওঁ বুলি এয়া চাহ খোৱা বাচন ধুই আছোঁ আৰু সন্ধিয়া আজি ভাত বনোৱা পালটো মোৰ ভাগত পৰিছে মেক্সিমাম বাৰু সন্ধিয়া ভাতটো ময়ে বনাওঁ যিহেতু আমাৰ এখন ধাবা আছে তো তাতে আমি তেনেকৈ কাৰিকৰ ৰখা নাই মা দেউতা মই মিলিয়ে চলাওঁ দেউতাৰ অসুস্থতাৰ বাবে মই আজিকালি অলপ লাগি দিওঁ ধাবাৰ কামত সেইটো কাৰণে আজিকালি ভাত বনাব পৰা এক্সপাৰ্ট হোৱাগৈ বুলি কোৱা নাই আৰু অলপ অলপ জনা হৈছোঁ সেইকাৰণে মায়ে আজিকালি ভাত বনোৱা কামবোৰ মোলৈ ঠেলি দিয়ে আৰু সেইটো কাৰণে পনীৰ আনিছিলে আৰু পনীৰ মানে সিহঁত আলহীলৈ আনিছিলে তো অকণমান বেছিকৈ আছিলে কাৰণে থৈ দিছিলে সেইখিনি ক'লে আজি মায়ে পনীৰ বনাগৈ যা বুলি তো পনীৰ বনাবলৈ আহিলোঁ পাকঘৰলৈ তাতে আলু দুটামান বইল কৰি লৈছোঁ মানে পনীৰ যিহেতু কম আছে সেইকাৰণে আলু দি দিম বইল কৰি পেলাই তো বইল সোনকালে হ'বলৈ আৰু ভালকৈ ভিতৰডোখৰো সিজিবলৈ অলপ নিমখ দি দিছোঁ কাৰণ আজিকালি আলুবোৰ বহুত কঠুৱা থাকে ভিতৰবোৰ নিসিজে কাৰণ কটাৰীখনে অলপ অলপ কাটি দি পেলাই নিমখ দি দিছোঁ আৰু এইটো দেখিছেনে চপাৰ এইটো দেউতাই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলে কিন্তু একো কামৰ নহয় চাব নেকি এতিয়া মই আপোনালোকক দেখাইছোঁ ৰিভিউটো এইটো মানে এনেকৈ আছিলে হা ইয়াৰ লগত কেইবাটাও আছিলে এনেকুৱা চপাৰ্চৰ মানে কটাৰী চটাৰী সেইবোৰ মানে একো কামৰ নহয় এয়া চব পেঁয়াজকৰ ভৰাইছোঁ কি হৈ গৈছে এইটো ফুটা ফুটাহে হৈ গৈছে এইবোৰ নক্সা কৰি থকাতকৈ নিজে হাতে কটা ভাল বুলি পিঁয়াজ একদম পূৰা লৈ পেলাই নিজে হাতে কাটিবলৈ ল'লোঁ এইবোৰ চপাৰবোৰ চব এইবোৰ দেখাই একো কামৰ নহয় মানে আৰু আজি বনাম পনীৰ ৰেচিপিটো বিলাহী দি ইমান বৰ এটা মই এক্সপাৰ্ট নহয় কিন্তু এনেই আজি ট্ৰাই কৰি চালোঁ আৰু পনীৰ মানে মাছ মাংস পনীৰ সেইবোৰ মায়ে মেক্সিমাম বনাই মই খুব কম বনাওঁ আজি ট্ৰাই কৰি চালোঁ আৰু ইয়াতে দিছোঁ বিলাহী পিঁয়াজ আদা ৰচুন জলকীয়া দিয়া নাই কাৰণ দেউতাও অলপ খাব দেউতাই বেছি জ্বলা খাব নোৱাৰে এতিয়া যিহেতু সেইটো কাৰণে এইখিনি পেষ্ট কৰি ল'লোঁ এতিয়া বাতি তাত উলিয়াই লৈছোঁ আৰু যিহেতু মই এনেকৈ ফুড ব্লগিং নকৰোঁৱেই সেই ফুড ব্লগিং কৰাটো মানে বহুত জঞ্জাল মানে ভিডিঅ' কৰিবলৈ ষ্টেণ্ড লগাই মেলি কৰিব লাগে এতিয়া দেখিছেনে সেয়া আলুকেইটা বইল হৈ গৈছে আৰু তাকে মই কেৰাহীখন এপিনে পাতি দিছোঁ আৰু এইখিনি দেউতাৰ আগত খিচিৰি বনাবৰ কাৰণে দাইল আৰু চাউল এনেকৈ ধুই ল'ম এতিয়া আৰু সেয়া চাউল আৰু দাইল ধুই লৈছোঁ কাৰণ দেউতালৈ এক্সট্ৰাকৈ বনাব লাগে কাৰণ দেউতাই ভাত নাখায় খিচিৰি খায় ভাতটো এতিয়াও খাব পৰা হোৱা নাই সেইটো কাৰণে খিচিৰিখিনি ধুই লৈছোঁ খিচিৰিখিনি আজি নৰ্মেলকৈ বনাম কাৰণ কিয় আজি দেউতাই পনীৰ খাব সেইটো কাৰণে আৰু পনীৰখিনি ফাৰ্ষ্টে কি কৰিলোঁ এডোখৰ এডোখৰকৈ ফ্ৰাই কৰি লৈছোঁ হাফ ফ্ৰাই কাৰণ ডাইৰেক্ট মানে দি দিবলৈ অলপ মই বেয়া পাওঁ সেইকাৰণে অলপ হাফ ফ্ৰাই কৰি ল'লে খাবলৈ ভাল লাগে কাৰণে হাফ ফ্ৰাই কৰি লৈছোঁ এইফালে পনীৰখিনি হাফ ফ্ৰাই হৈ থাকোঁতে টেবুলখন চফা কৰি ল'লোঁ আৰু এই টেবুলখন বনাইছিলে দাদায়ে চাহৰ মুহা দি পেলাই আৰু এইফালে আমাৰ আলু হৈ গ'ল বইল আৰু এতিয়া সেই যে পনীৰখিনি হাফ ফ্ৰাই কৰিছিলোঁ সেইখিনি তেলতে পিঁয়াজখিনি ভাজি লৈছোঁ এতিয়া এইফালে বহাই দিছোঁ কুকাৰটো বহাইছোঁ দেউতাৰ খিচিৰি বনাবৰ কাৰণে খিচিৰিটো আজি বহুত বেছি চিম্পলকৈ বনাম কাৰণ দেউতাই যিহেতু পনীৰটো অলপ হেভি থাকিব ন সেইকাৰণে খিচিৰিটো অলপ চিম্পলকৈ বনাম আৰু ৰাতি দেউতাই এনেও বেছি হেভি খানা নাখায় আৰু এয়া ঘি দি বনাম আজি খিচিৰিটো ঘি অলপ দি দিছোঁ তাতে পাঁচফোৰণ কেইটামান ফুটাই দিম তেনেকৈয়ে বনাইছোঁ আৰু খিচিৰিটো আজি আৰু এইফালে পিঁয়াজখিনি অলপ ৰঙচুৱা নিচিনা হওঁতে তাতেই অথনি যে মিক্সিত মাৰি থৈছিলোঁ মানে বিলাহী চিলাহী পিঁয়াজ চিয়াজ চব একেলগে এইখিনি দি দিলোঁ মিশ্ৰণখিনি তো অলপ সিজিবৰ কাৰণে দিম আৰু এইফালে দেউতাহঁতৰ কুকাৰৰ মানে খিচিৰিখিনি মানে অথনি যে তিয়াই ধুই থৈছিলোঁ চাউল আৰু দাইলখিনি দি দিম
আনকালে মানে সবজি দিও আজি যেহেতু পনির খাব সেকারণে খিচিড়িটা একদম পুরো সিম্পলকে বানাইছো আর এটা এখানে নর্মেল হালধি নিমখ এনেকে দিছো আর লগতে দিছিলো মানে অল্প ধনিয়া পাউডার যেহেতু মানে ভিডিও করে থাকিলে মানে এটি বনায় থাকতে পাহরি থাকো সেকারণে এই ট্রিপটা লওয়া নহল। ইয়াতে আলুখিনিও মানে দি দিছিলোঁ অথনি সেইটো ক্লিপো লোৱা নহ'ল আৰু তাৰপিছতে হাফ ফ্ৰাই হৈ থকা পনীৰখিনি এনেকৈ দি দিছোঁ সকলোবোৰ যেতিয়া সিজি গ'ল আৰু এয়াই চিম্পলকৈ আজি পনীৰ ৰেচিপিটো আপোনালোকক দেখালোঁ জানো আপোনালোকে সকলোৱে জানে হ'লেও মই বনাইছিলোঁ কাৰণে আপোনালোকক দেখাব মন গ'ল কাৰণে দেখালোঁ আৰু আজি ভাতটো চিম্পল পনীৰ আৰু ভাতেই লৈ খালে মানে এটা খিচিৰি আৰু পনীৰ দিছোঁ আৰু খাই বৈ আহি এইফালে দেখিছেনে মই অকণমান ফেব্ৰিক কৰিছোঁ আৰু মায়ে চিলাই কাম কৰি আছিলে তাকে অকল আপোনালোকক দেখাই দিলোঁ আৰু এইফালে চাবনে এইফালে মই ক্লাছ টেনত থাকোঁতে মোৰ স্কুলত প্ৰগ্ৰেম কৰা ফটো ক'ৰবাত ফুৰিবলৈ যোৱা ফটো মোৰ বাৰ্থডে চেলিব্ৰেশ্যন ফেমিলিৰ ফটো গোটেইখিনি একেলগে কলাজ বনাই মেমৰি হিচাপে সাঁচি থৈছোঁ ইয়াৰ ভিতৰত কোনখন ফটো আপোনালোকৰ আটাইতকৈ বেছি ভাল লাগিছে মোক কমেণ্টত জনাব আজিলৈ আহোঁ বাই আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাব।